আজি এটা ভাল শ্বেয়াৰৰ বিষয়ে আলোচনা কৰোঁ। সেইটো শ্বেয়াৰটো হৈছে PFC পাৱাৰ ফাইনেন্স কৰ্পৰেশ্যন। এইটো এটা PSU ষ্টক হয়, এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মেইন প্ৰপাইটৰ। এই চেক্টৰটো মেইনলি হৈছে পাৱাৰ চেক্টৰত ফাইনেন্স কৰা, যেনেকৈ ডিষ্ট্ৰিবিউচন, ট্ৰেন্সমিশ্যন, এইবোৰ যিবোৰ প্ৰজেক্টত তেওঁলোকে ফাইনেন্স কৰে। গভৰ্ণমেণ্টৰ এইটো প্ৰফিট থকা এটা শ্বেয়াৰ, আজিৰ ডেটত 428 চলি আছে। 5 ইয়াৰ্ছত চাওক প্ৰায় 400% প্ৰফিট আছে। গতিকে এইটো শ্বেয়াৰ খুব ভাল। শ্বেয়াৰ হোল্ডিং পেটাৰ্ণটো হৈছে গভৰ্ণমেণ্টৰ লগত আছে 55.99, FI আছে 17.85, DI আছে 17.45, আদাৰ্ছ মানে জেনেৰেল পাব্লিকৰ আছে 8.71। গতিকে য'ত FI DI ইনভলভমেণ্ট আছে শ্বেয়াৰ নিশ্চয় ভাল। আৰু যদি তেওঁলোকৰ ফাইনেন্সিয়েল সেইটো চাই, আগতকৈ তেওঁলোক যথেষ্ট ফাইনেন্সিয়েলি গ্ৰ' কৰি আছে, ইনকাম গ্ৰ'থটো বাঢ়ি আছে প্ৰতিটো কোৱাৰ্টাৰত, আৰু তেওঁলোকে ডিভিডেণ্ড বছৰত 3-4 বাৰ দিয়ে, 2 বাৰ বোনাছো দিছে। ফেচ ভেলু 10 যিহেতু স্প্লিট কৰাৰ চান্স আছে, গতিকে এইটো শ্বেয়াৰ ল'লে এবাৰ ভালদৰে এনালাইচিছ কৰি ল'লে বেয়া নহয়। আপোনালোকে লোৱাৰ আগত ভালদৰে ইয়াক এনালাইচিছ কৰি ল'ব, যিহেতু গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ইয়াৰ প্ৰপ্ৰাইটৰ, গতিকে ইমান ভয় কৰিবলগীয়া নাই। নিজৰ এনালাইচিছ কৰি ট্ৰেডিং কৰিব বা ইনভেষ্ট কৰিব।